নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকৰ বাবে ভাল খবৰ লৈ আহিছোঁ, যিহেতু CRPFত খালী হৈছে বহুতো পদ। চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চত খালী হৈছে 1458টা পদ। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু যোগ্যতা কি লাগিব, লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। CRPF Recruitment 2022-23 অৰ্গেনাইজেশ্যন চাওক, চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চ CRPF। পোষ্ট হ'ল হেড কনষ্টেবল এণ্ড এছিষ্টেণ্ট ছাব ইনস্পেক্টৰ ষ্টেনো। ভেকেঞ্চি চাহিলে 1458। কেটেগৰী গভ জব। এপ্লিকেশ্যন অনলাইন ৰেজিষ্ট্ৰেশ্যন 4 জানুৱাৰী to 25 জানুৱাৰী 2023, অৰ্থাৎ 4 জানুৱাৰীৰ পৰা অনলাইন আৰম্ভ হ'ব আৰু 25 তাৰিখ হ'ব লাষ্ট ডেট। চিলেকশ্যন প্ৰচেছ চাওক, ৰিটন টেষ্ট, PMT, স্কিল টেষ্ট, অনলি ফৰ ASI, ষ্টেনো আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন, মেডিকেল এক্সামিনেশ্যন। চেলাৰী চাওক, AC অৰ্থাৎ হেড কনষ্টেবলৰ চেলাৰী হ'ল 25,500 to 81,100। ASI চেলাৰী হ'ল 29,200 to 92,300। অফিচিয়েল ৱেবছাইট চাওক, www.crpf.nic.in। CRPF ৰিক্ৰুইটমেণ্টৰ ইম্পৰ্টেণ্ট ডেটখিনি চাই লওক। ইভেণ্ট হ'ল CRPF নটিফিকেশ্যন ৰিলিজ ডেট, অৰ্থাৎ 27 ডিচেম্বৰত নটিফিকেশ্যন ৰিলিজ হৈছে। এখন শ্বৰ্ট নটিফিকেশ্যন ইতিমধ্যে আউট হৈছে। আৰু CRPF ৰিক্ৰুইটমেণ্ট 2023 এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব 4 জানুৱাৰী আৰু লাষ্ট ডেট হ'ব 25 জানুৱাৰী 2023। CRPF PET আৰু PMT টেষ্ট হ'ব চাওক 15 ফেব্ৰুৱাৰী 2023। CRPF অনলাইন এক্সাম ডেট ইতিমধ্যে ঘোষণা কৰা হৈছে। 2023 চনৰ ফেব্ৰুৱাৰীৰ 22 পৰা 28 তাৰিখৰ ভিতৰত অনলাইন এক্সাম হ'ব। কেটেগৰী ৱাইজ পোষ্টসমূহ আপোনালোকে চাই লওক। কেটেগৰী আনৰিজাৰ্ভ, হেড কনষ্টেবলৰ 532 আৰু এছিষ্টেণ্ট ছাব ইনস্পেক্টৰৰ 58। EWSৰ হেড কনষ্টেবল 132 আৰু এছিষ্টেণ্ট ছাব ইনস্পেক্টৰ 14। OBC 355 আৰু এছিষ্টেণ্ট ছাব ইনস্পেক্টৰৰ 39। SCৰ হ'ল কনষ্টেবলৰ 197, ইনস্পেক্টৰৰ 21। ST 99 আৰু ইনস্পেক্টৰৰ 11। টোটেল হ'ল 1315 হেড কনষ্টেবলৰ পোষ্ট আৰু ইনস্পেক্টৰৰ হ'ল 143। CRPF ৰিক্ৰুইটমেণ্টৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি আপোনালোকে চাই লওক, যিহেতু ইলিজিবিলিটিখিনি সকলোতকৈ ডাঙৰ। এডুকেশ্যন চাওক, কেণ্ডিডেট মাষ্ট হেভ কমপ্লিটেড দেয়াৰ ইণ্টাৰমিডিয়েট অৰ্থাৎ 10+2 অৰ ইকুইভেলেণ্ট এক্সাম। যিকোনো বৰ্ড অৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত কেণ্ডিডেট 12 পাছ হ'ব লাগিব। এজ লিমিট চাওক, 18 to 25 years, অৰ্থাৎ 18 বছৰৰ পৰা 25 বছৰৰ ভিতৰত যদি আপোনাৰ বয়স, তেতিয়াহ'লে এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ চাই লওক। কেটেগৰী ৱাইজ জেনেৰেল, OBC, EWSৰ 100 আৰু SC, ST, ESM ফিমেলৰ এপ্লিকেশ্যন ফিজ নাই। চিলেকশ্যন প্ৰচেছটো চাই লওক। ষ্টেজ 1ত হ'ব কম্পিউটাৰ বেছ টেষ্ট, অৰ্থাৎ CBT ছিষ্টেমত পৰীক্ষা হ'ব। ষ্টেজ 2ত হ'ব ফিজিকেল মেজাৰমেণ্ট টেষ্ট, যিটো কোৱা হয় PMT। নেক্সট ষ্টেজ 3ত হ'ব স্কিল টেষ্ট, অনলি ফৰ ASI ষ্টেনোৰ কাৰণে এইটো। ষ্টেজ 4ত হ'ব ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু ষ্টেজ 5ত হ'ব মেডিকেল এক্সামিনেশ্যন। গতিকে 5টা পৰ্যায় পাৰ হৈ আপোনালোকে এই পদসমূহ লাভ কৰিব পাৰিব। অৱশ্যে কনষ্টেবলৰ বাবে 4টা ষ্টেজ আৰু ASIৰ বাবে 5টা ষ্টেজ হ'ব। এক্সাম পেটাৰ্ণটো কেনেকুৱা হ'ব আপোনালোকে চাই লওক। এক্সাম উইল বি কম্পিউটাৰ বেছ টেষ্ট উইথ 100 অবজেক্টিভ টাইপ কুৱেশ্যন। 100টা অবজেক্টিভ টাইপ কুৱেশ্যন আহিব এই পৰীক্ষাত। আৰু দ্য ডিউৰেশ্যন অফ দ্য এক্সাম ইজ 90 minutes, 90 মিনিটৰ হ'ব পৰীক্ষাটো। আৰু দেয়াৰ উইল বি এ নিগেটিভ মাৰ্কিং অফ 1/4 মাৰ্ক ফৰ ইটছ ইনকাৰেক্ট আনচাৰ। এইটো সকলোতকৈ গুৰুত্বপূৰ্ণ, যিহেতু বহুতো ষ্টুডেণ্টে দেখা যায় যে ভুলকৈও কুৱেশ্যনটো কৰি আহে। যদি ভালকৈ নাজানে তেতিয়াও উত্তৰটো দি আহে। আচলতে আপোনালোকে ভালকৈ যদি উত্তৰটো নাজানে তেতিয়াহ'লে নিলিখিব, যিহেতু ইয়াত নিগেটিভ মাৰ্কিং কৰা হ'ব 1/4কৈ। আৰু ছাবজেক্ট কি থাকিব চাওক। হিন্দী অৰ ইংলিছ থাকিব। হিন্দী দিব পাৰে, কোনোবাই ইংলিছত দিব পাৰে। নাম্বাৰ অফ কুৱেশ্যন 25 হ'ব, মাৰ্কছ 25। জেনেৰেল এপ্টিটিউডৰ 25 আৰু কুৱেশ্যন থাকিব, মাৰ্কছ থাকিব 25। জেনেৰেল ইণ্টেলিজেঞ্চৰ 25
কুৱেশ্যন আৰু 25 মাৰ্কছ আৰু থাকিব কোৱান্টিটেটিভ এপ্টিটিউড 25 কুৱেশ্যন আৰু 25 মাৰ্কছ অল টোটেল 100 এখন চাওক চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চৰ পৰা ওলোৱা শ্বৰ্ট ন'টিছ এই ন'টিছত সম্পূৰ্ণ তথ্যখিনি আছে আপোনালোকে ন'টিছখন ভালকৈ চাই ল'ব আৰু যিহেতু 4 তাৰিখৰ পৰাহে অনলাইন হ'ব গতিকে 4 তাৰিখৰ পৰাহে অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ লিংক খোল খাব কেনেকৈ এপ্লাই কৰিব আপোনালোকে এই অফিচিয়েল ন'টিফিকেশ্যনখনত চাই ল'ব ইয়াৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ ধন্যবাদ